Hello everyone, welcome to my channel. আজি মই আপোনালোকৰ নতুন ভিডিও লৈ আহিছো। আজি মই দেখাম প্ৰিন্সেস কাট ব্লাউজ কেনেকৈ চিলাব লাগে। সবতকে ইজি হয় এটো ব্লাউজ চিলোৱা। তো আপোনালোকে মোৰ ভিডিওটো চাই থাকক, স্কিপ নকৰিব, হেকলৈ চাব। তে কেনেকৈ চিলাব লাগে চাওক। এনেকে আগতে উল্টা সিধাটো চাই ল'ব লাগিব। আগতে আপুনি সিধা সাইডত লাইলিনটো লৈ ল'ব, লৈ তাৰ পিছত গলৰ যেটো ডিজাইন আছে সেই ডিজাইন হিচাপে আমি সিলাই ল'ব লাগিব আগতে, ঠিক আছে। এতিয়া দেখিছে মই কেনেকৈ সিলাইছো, আৰু আপোনালোকেও পিন মাৰি ল'ব পাৰে। মই পিন মাৰি লোৱা নাই, কিন্তু আপোনালোকে পিন মাৰি ল'লে আপোনালোকৰ সবতকে সুবিধা হ'ব। আৰু মই এনেকৈ কাটি ল'ম, আগতে কাটি লৈ ডিজাইন যেনেকৈ আছে সেনেকৈ আমি সিলাই কৰি তাৰ পিছত কাটি ল'ম। আৰু তেৰা তেৰাকৈ কাটিব লাগিব, নহ'লে গলৰ কাৰ্ভটো আপোনাৰ সিধাকে নবহিব। এনেকৈ তেৰাকৈ কাটি ল'ব আপোনালোকে। দেখিছে এতিয়া এনেকৈ হৈ গৈছে, আৰু এতিয়া মই চাপ সিলাই মাৰি দিম। এতিয়া দেখা পাইছে মই সিলাই ললো, আৰু সিলাই লোৱাৰ পিছত অটোমেটিক আপোনাৰ ডিজাইনটো আহি যায়। এতিয়া মই দুই সাইডে মই জয়েন কৰি ল'ম। যেটো দুই পাট্টাটো আছিল, দুটা পাৰ্ট আছে, সেই পাৰ্টটো আমি সিলাই ল'ম। আৰু এনেকৈ দুটা জোৰা কৰি তাৰ পিছত আপোনালোকে লক কৰি ল'ব। লক কৰি তাৰ পিছত গোটেইখিনি লাহে লাহে মিলাই মাৰি যাব, ঠিক আছে। এতিয়া মোৰ সিলাই হৈ গ'ল, আৰু মই আৰু এপাৰ্ট যে আছিল সেইটোও সিলাই ল'ম। একে ধৰণে সিলাই ল'ব লাগিব। এনেকৈ আপোনালোকে বহুত ইজি, আপোনালোকে যোনে নতুন ব্লাউজ চিলাব খুজি আছে বা ব্লাউজ সিলাই পিন্ধিব বিচাৰিছে, এনেকৈ সিলাই ল'ব পাৰে। দেখিছে ফিনিশিং, দেখিছে পুৰা পাৰফেক্ট হ'ব, আৰু কম সময়তে আপুনি ব্লাউজ সিলাই ল'ব পাৰিব। প্ৰিন্সেস কাটটো সবতকে ইজি হয়। আৰু মই এতিয়া বেকটো কৰি লৈছোঁ, আৰু বেকটো বহুত দ দিছে, তে দ যেনেকৈ দিছে মই সেনেকৈ মই কাটি কেনে মই সিলাই ল'ম আগতে। তাৰ পিছত মই কাটি ল'ম। আগতে মই চিন দি লৈছোঁ কোনখিনিলৈকে চিলাব লাগিব, সেইবাবে মই আগতে সিলাই লৈছোঁ। এতিয়া দেখিছে মই সিলোৱা হৈ গ'ল, আৰু মই তাৰ পিছত সেম আগত প্ৰথম পাৰ্টটো যেনেকৈ কৰিছোঁ, যে কাটি তাৰ পিছত তেৰা তেৰা কাটি লৈছোঁ, তাৰ পিছত আপুনি উল্টাই দিব লাগিব। উল্টাই তাৰ পিছত এই লাইনিংটো সিধা কৰি ল'ব লাগিব, আৰু তাৰ পিছত আপুনি চাপ সিলাই মাৰি দিব। এইটো ব্লাউজটো এনেকৈ চাপ সিলাই মাৰি দিলে পাইপিঙৰ দৰকাৰ নাই, কাৰণ অলৰেডি তাতে কাম কৰাই আছে, দেখিছে। ধৰণে আপোনালোকে সিলাই ল'লে সবতকে ইজি। আৰু যদি কোনোবাই বিচাৰে যে পাইপিং চিলাব নাজানে, পাইপিং কেনেকৈ বনায়, তাৰ বাবেও মোক কমেণ্ট কৰি জনাব পাৰে। মই অকল পাইপিং কেনেকৈ বনায়, কেনেকৈ সিলাই কৰে, গলত কেনেকৈ লগায়, মই সকলো দেখাই দিম। আপোনালোকে কমেণ্ট কৰি জনাব যদি জানিব বিচাৰে। এনেকৈ মই পিছফালৰ যেটো বেক চাইডৰ মই টিকেনটো মাৰি লৈছোঁ, তেৰাকৈ মাৰিব লাগে। দেখিছে প্ৰথমতে হাফ ইঞ্চি আগৰ এনেকৈ লক কৰি ল'ব, তাৰ পিছত অকমানি একদম পাতলাকৈ ল'ব। দেখিছে এতিয়া কি ধুনীয়া হৈছে। আৰু এতিয়া মই দুটা সাইড যেটো ফ্ৰণ্ট আৰু বেক দুটাই মিলাই এনেকৈ কান্ধটো মাৰি ল'ম, আৰু কান্ধটো তেৰাকৈ মাৰিম, কাৰণ যেন কান্ধৰ পৰা পৰি নাযায়। যেটো গলৰ আগ সাইডে আছে প্ৰথম মানে গলৰ এইখিনি মই কাষলতিৰ ফালে বেকা নকৰোঁ। কিছুমানে বেকা কাষলতিৰ ফালে কৰি দিয়ে, কিন্তু মই নকৰোঁ। মই নিজে পিন্ধি কেনে আৰু কাষ্টমাৰৰ ছেটিছফাইও মই দেখিছোঁ মই পিন্ধাই, যে এনেকৈ দিলে আপোনাৰ ডিঙিৰ পৰা পৰি নাযায়
ব্লাউজটো পৰি নাযায় আৰু ফিটিং হৈ থাকে, যিমান দ দিলেও ফিটিং থাকে, সেইকাৰণে মই এনেকৈ দিছোঁ। যদি কিবা আপোনালোকে বুজি নাপায় মোক কমেণ্ট কৰি জনাব। এতিয়া দেখিছে দুটা যোৰা লগাই ল'লোঁ আৰু পুৰা ধুনীয়া ফিনিচিং হৈছে। তাৰপিছত মই বডিৰ জোখটো দি ল'ম। বডিৰ কঁকালৰ জোখ যিমান আছে দেখিছে 8.5 দিছোঁ বডিৰ, আৰু কঁকালৰ 6.5 দিম। তে এনেকৈ যাৰ যেনেকুৱা জোখ থাকে সেই হিচাপতে আপোনালোকে এনেকৈ জুখি ল'ব পাৰে। তাৰপিছত আপোনালোকে আৰু এইটো ছাইডত চেইন হ'ব, যিহেতু ছাইডত চেইনটো মই আগৰ ভিডিঅ'টোত দেখাই দিছোঁ কেনেকৈ লগাব লাগে। তে এই ভিডিঅ'টোত মই চেইন কেনেকৈ লগাব লাগে সেইটো দেখুওৱা নাই, কিন্তু আপোনালোকে আগৰ ভিডিঅ'টোত চাব পাৰিব। কিন্তু যদি আপোনালোকে বিচাৰে যে চেইন কেনেকৈ লগায় তাৰ ওপৰত ভিডিঅ' বনাব লাগে, তে মোক কমেণ্ট কৰি জনাব। মই তাৰ ওপৰত আৰু ভালকৈ মই অকল কেনেকৈ চেইন লগাব লাগে মই এইটো দেখাই দিম। এতিয়া মই কাষলতিটো জুখি লৈছোঁ, দেখিছে কেনেকৈ কাষলতিটো জুখিছোঁ। চেম একে ধৰণে হয় আৰু আপোনালোকৰ চবতকৈ ইজি হ'ব। আপোনালোকে যদি ট্ৰাই কৰে এইটো ব্লাউজ কম সময়তে বনাই ল'ব পাৰিব। এতিয়া মই হাতৰ ইটো পাৰ্টটো দেখাই দিছোঁ। হাতৰ এই পাৰ্ট দুটা জইন কৰি ল'ম। মই জইন কৰোঁতেও মই অলপমান জইন কৰি ল'ম, আৰু এতিয়া মই যিটো জইন কৰা আছে হাতৰ সেইটো কাপোৰ কাটি ল'লোঁ আৰু তাতে পটি এটা হিচাপে লগাই ল'ম। যিহেতু পাতল কাপোৰটো সেইকাৰণে 2 ইঞ্চি মই লৈ লৈছোঁ। 2 ইঞ্চিৰ কাপোৰ লৈ তাৰপিছত মই চিলাই কৰি লৈছোঁ। এইটো পটিটো অলপ মোটাকৈ দি ল'ম। এতিয়া মই চাপ চিলাই মাৰি ল'লোঁ, আৰু চাপ চিলাই মাৰাৰ পিছত এতিয়া মই 3 ভাঁজ কৰি ল'ম, কাৰণ কাপোৰটো মোটা হ'লে হাতটোৰ তাতে হুক লগাই পিন্ধিবৰ কাৰণে বেছি ভাল হয়। যদি আপোনাৰ হুক টিপ বুটাম বুলি কয়, যিটো আমি দোকানত এভেইলেবল পাই যায়, এইবিলাক যদি আপোনালোকে লগাই টিপ বুটাম লগালে বেছি ফিটিংটো ভাল আহে। মই এনে ডাইৰেক্ট চিলাই দিছোঁ, কাৰণ টিপ বুটাম দিব মানা কৰিছে, সেইবাবে মই এনে আৰু ডাইৰেক্ট অকল চিলাইয়ে দিছোঁ অকল। তে মই কেনেকৈ চিলাইছোঁ দেখিছে আপোনালোকে। এতিয়া মই এইটো চিন দি লৈছোঁ অলপ কাটি। তাৰপিছত যিটো সন্মুখৰ ছাইড হয় দুটা পাৰ্ট মই কাটি লৈছোঁ। চব ব্লাউজতে আপোনাৰ হাতৰ ছাইডৰ যিটো কাষলতিৰ সন্মুখৰ ছাইড হয় ফ্ৰণ্ট ছাইডটো, এইটো অলপমান 1/2 ইঞ্চি কাটি ল'ব লাগে, তেতিয়া ফিটিংটো ভাল আহে। এতিয়া মই হাতটো জইন কৰি ল'ম। তে জইন কৰাটো আপোনালোকে চাই ল'ব ভালকৈ। ব্লাউজ চিলাতে বহুত ভালকৈ চিলাব লাগিব, আৰু তাৰ ওপৰত আপুনি চাব লাগিব মিলাই হাতৰ এই জোখটো। দেখিছে মই কাপোৰটো আগতে চাই লৈছোঁ, আপোনালোকক দেখায়ো দিছোঁ। এনেকৈ যদি আপোনাৰ সঠিকভাৱে কৰে তেতিয়াহ'লে আপোনালোকৰ কেতিয়াও কমপ্লেইন নাহিব, মই এইটো গেৰেণ্টি দিব পাৰোঁ। কাৰণ মই যিমানখিনি ব্লাউজ চিলাওঁ আৰু ইমান কমপ্লেইন মই আজিলৈ পোৱা নাই। হাতৰ যিটো কাষলতিৰ ফালে কুচকুচ হয় সেইবোৰ একো কমপ্লেইন নাপাব যদি এনেকৈ চিলাই। আৰু আপোনালোকে চাই ল'ব, যদি কিবা প্ৰব্লেম পায় মোক কমেণ্ট কৰি যাব, কিহৰ ওপৰত আপোনালোকে প্ৰব্লেম পাইছে ব্লাউজ চিলাওঁতে। তাৰ বিষয়েও আপোনালোকে কমেণ্ট কৰি মোক জনাব পাৰে, মই তাৰ ওপৰতো ভিডিঅ' বনাই আপোনালোকৰ ওচৰত আনিব পাৰিম। এতিয়া মোৰ হাত চিলাই হৈ গৈছে, দেখিছে হাতটো চিলাই ল'লোঁ। এতিয়া মই যিটো চিধা ছাইড দুটা মাৰি ল'ম। হাতটো হৈ গ'ল, এতিয়া মই চিধা ছাইডটো মাৰি ল'ম গোটেইখিনি, যেন যিখিনি দেখাত বেয়া লাগে, যে এনেকৈ ডাইৰেক্ট মানুহে কিছুমানে উল্টা কৰিয়ে দুটা পাৰ্ট চিলাই দিয়ে, এনেকৈ হ'লে ফিনিচিংটো ভাল দেখাত নাযায়। এতিয়া মই চিধা কৰি চিলাই লৈছোঁ, দেখিছে মই কেনেকৈ চিলাইছোঁ আপোনালোকে চাই লওক, দেখিছে।
এতিয়া মোৰ চিলোৱা হৈ গ'ল, হাতটো জইন কৰা হৈ গৈছে। এতিয়া মই তলৰ যে পট্টিটো লগাব লাগিব তলৰ সাইডত সেইটো মই লগাই ল'ম আৰু বডিৰ ফিটিংটো আপোনালোকক দেখাই দিছোঁ। ডাইৰেক্ট ফিটিংটো কৰি কিনে মই পিন্ধি দেখাম আপোনাক কেনেকুৱা হৈছে আপোনালোকে জনাব। এতিয়া দেখিছে মই কেনেকৈ চিলাইছোঁ। তলৰ সাইডটো গোটেই আগতে কাপোৰটো আগতে ডাইৰেক্ট চিলাই ল'ম। আৰু এটা কথা আপোনালোকে দেখিছে এই টিকেনটো যে আছে যিটো দুই সাইডে মই এইটো উঠাই তাৰ পিছত মুটকাই তাৰ পিছত ভিতৰ ফালে সোমাই দিছোঁ, তেতিয়া আপোনাৰ ফিনিশিংটো ভাল হ'ব। এনেকৈ দিব আপোনালোকে। এতিয়া মই চাপ চিলাইটো দি দিছোঁ, দেখিছে এতিয়া চাপ চিলাই দি ল'লোঁ। গোটেই ৰাউণ্ড কৰি মই চাপ চিলাইটো মাৰি লৈছোঁ আগতে। এতিয়া দেখিছে মোৰ চিলাই কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্ট কৰি। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম নতুন ভিডিঅ' লৈ। তো বাই বাই।